ইয়াত কিন্তু কেতবা ইনভেষ্টমেন্ট লাগে, ঘৰতে আছে গোলাপ ফুল, এতিয়ালৈকে বহুত ফেন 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 হৈ গ'ল গোটেইটো, কিন্তু ইয়াৰ ফেন ফেন নহয় যিহেতু অৰ্গেনিক হয়। অঁ, দেখাত নাৰিকল নিচিনা, চবেই সুধিছে এইটো নাৰিকল নেকি? এয়া হৈছে বেবী চপ, এল'ভেৰা আছে আৰু লেভেণ্ডাৰ। এতিয়া মুলতানি মিট্টি যোনবোৰ বেনিফিট সেইখিনি চাগে বহুতে গম পায়। মই হাতত আছে মাহ হালধি আৰু এয়া হৈছে মাহ হালধিৰ চাবোন। আগত চাগে আপোনালোকে মাহ হালধিৰ পৰা চাবোন কেনেকৈ বনায় বা কেনেধৰণে এই চাবোনসমূহ আমি ব্যৱহাৰ কৰিব পাৰোঁ আপোনালোকে নাজানে চাগে। মই প্ৰায় অৰ্গেনিক চাবোনৰ ওপৰত ব্লগ কৰি থাকোঁ, আজি আকৌ এটা ব্লগ আনিছোঁ অৰ্গেনিক চাবোনৰ ওপৰতে। আৰু ইয়াত চাওক, টেবুলত পূৰা ৰাখি লৈছোঁ আৰু বিভিন্ন ধৰণৰ, মেইনকৈ ফ'কাছ কৰিম আমি কিহৰ ওপৰত, মাহ হালধি চাবোনৰ ওপৰতে মেইনকৈ আমি ফ'কাছ কৰিম। কাৰণ কেলে বিহু আহি আছে আৰু বহুতে যিসকলে ধৰি লওক ডাঙৰ ডাঙৰ এৰিয়াত যিসকলে থাকে তেওঁলোকে চাগে যদি মাহ হালধি কিনিব নোৱাৰে বা নেপায় কিনিবলৈ, তেনেহ'লে আপোনালোকে এই চাবোনটো ট্ৰাই কৰি চাব পাৰে, যিহেতু একদম অৰ্গেনিক আৰু মাহ হালধিৰে বনোৱা হয়। মানে গাঁৱত আমিতো পাওঁৱে, আমিতো মাহ হালধি আমাৰ ওচৰে পাঁজৰে চবতে পোৱা যায়, কিন্তু যিসকলে নেপায় তেওঁলোকৰ কাৰণে। আৰু ইয়াত চাওক, টেবুলত ভৰ্তি হৈ আছে বহুত বেলেগ বেলেগ বিভিন্ন ধৰণৰ, এই মাহ হালধি, তাৰপিছত মানে যোনবোৰ একদম কেঁচা হালধি একদম এনেকৈ ৰাখি দিছোঁ, টেঙা আছে, লোফাই আছে। এতিয়া এগৰাকী বা আমাৰ বায়ে মানে এই কামটো কৰি আছে আৰু বাহঁতক দেখি বহুত ভাল লাগে, যিহেতু তেওঁলোক চাওক হাউচ ৱাইফ হয়, ঘৰৰ কাম কৰিবলৈ থাকে, তাৰ উপৰিও এনেকৈ ঘৰতে বিজনেছ কৰি আছে, নিজৰ ষ্টাৰ্টআপ এটা কৰি আছে। আৰু এনেকৈ মই অসমৰ বিভিন্ন ধৰণৰ জেগাত মানে এতিয়া শিৱসাগৰ হওক, আমাৰ জয়পুৰত হওক, এনেকৈ মহিলা বাহঁতৰ নিচিনা মহিলাক মই লগ পাই আছোঁ। আৰু তেনেকৈ এনেকৈ যিহেতু ষ্টাৰ্টআপ কৰিছে দেখিয়ে ভাল লাগিছে, কাৰণ আমাৰ যোনটো ট্ৰেণ্ড এটা আগতে যোনটো হাউচ ৱাইফৰ যোনটো এটা কনচেপ্ট, সেই কনচেপ্টটো বাহঁতে চেঞ্জ কৰি আছে। ভেৰাইটি চাইলোঁ কি কি আছে, এইফালে আছে মাহ হালধি, এইটো হৈছে গোলাপ ফুলৰ, আৰু এয়া আহিছে ছাগলী গাখীৰ আৰু হালধি মিক্স কৰি পেলাই এই চাবোন টুকুৰা বনাইছে। তাৰপিছত আহিলে আপোনাৰ অমিতাৰ, এয়া হৈছে অমিতাৰ চাবোন, এয়া হৈছে বেবী চপ, এল'ভেৰা আছে আৰু লেভেণ্ডাৰ, এয়া হৈছে লেভেণ্ডাৰ, নেমু হয়, টেঙাৰ, তেনেহ'লে এয়া হৈছে নেমু টেঙাৰ। এতিয়া মুলতানি মিট্টি যোনবোৰ বেনিফিট সেইখিনি চাগে বহুতে গম পায়, মই নকলৈ হওঁ আকৌ এবাৰ, আৰু বেষ্ট হয় আমাৰ স্কিনৰ কাৰণে। তো তাৰে এইটো চাবোন মুলতানি মিট্টি, মিল্কেন হানি গাখীৰ আৰু মৌ। এতিয়া এই জবা চাবোন আপুনি এই জবা ফুলৰ পৰা ব্যৱহাৰ কৰিছে ন, এয়াৰ ওপৰত যদি কোনোবাই কৰিবলৈও বিচাৰে, আপোনালোকৰ ইনভেষ্টমেণ্ট ইমান নালাগে, দেখিছেনে তেওঁলোকে ঘৰৰ পৰাই ঘৰতে যিসমূহ ফুল আছে কেঁচা হালধি নিজে খেতি কৰে, তেনেকৈ কৰি কৰি এতিয়া তেওঁলোকে এই ষ্টাৰ্টআপ কৰিছে। এতিয়া দেখিছে নহয় এই ইয়াত কোনো কেইটকা ইনভেষ্টমেণ্ট লাগে, ঘৰতে আছে গোলাপ ফুল, গোলাপ ফুল এপাহ ছিঙিলে, এপাহ ছিঙি পেলাই ইনগ্ৰিডিয়েণ্ট মিক্স কৰি পেলাই এয়া গোলাপ ফুলৰ চাবোন বনাইছে। ছাগলী গাখীৰটো ইউজ কৰিলে কি হয় আচলতে? ছালৰ কাৰণে ভাল, যিহেতু আমি এইটো জানোৱে সকলোৱে, ছাগলী গাখীৰ আৰু আৰু কেঁচা হালধিটো যিহেতু ছালৰ কাৰণে অতি প্ৰয়োজন, মানে ছাল আমাৰ ইয়াত সম্পূৰ্ণ ধৰণে, ইয়াত কোনো ধৰণৰ কেমিকেল নাই, 100% কেমিকেল ফ্ৰী হয়, তো সেইটো সেই হিচাপত মই এইটো বনাই আছোঁ। টি ট্ৰি হয় এইটো চাহপাতৰ, টি ট্ৰি, অঁ টি ট্ৰি চাবোন। তাৰপিছত আৰু এইটো টেৰাজু চপ বুলি কয়, মই অলপ বেলেগ বেলেগ অলপ টেকনিকত বনাইছোঁ। কি কি হৈছে, নাৰিকল নিচিনা? অঁ, দেখাত নাৰিকল নিচিনা, চবেই সুধিছে এইটো নাৰিকল নেকি? এইটো ছাগলী গাখীৰে হেৰিয়ে হয়, এইটো ভিতৰত সোমাই থকাটো। টেঙাটো ভাল লাগিলে, অকল টেঙাই ইউজ কৰিছে নে বেলেগ কিবা ইউজ কৰিছে? অঁ, নেমু টেঙাই, সম্পূৰ্ণ নেমু টেঙাই মই ব্যৱহাৰ কৰিছোঁ, ইয়াত বেলেগ আৰু কোনো মই ইয়াত হেৰি নকৰোঁ। টেঙাৰ বেনিফিটটো কি হয়? নেমু টেঙাটো আমি চবেই জানোৱেই, নেমু টেঙাটো আমাৰ ছালৰ কাৰণে একেবাৰে টেনিংটো, আমাৰ যিটো ছানবাৰ্ণ হয় তেনেকুৱাৰ কাৰণে এইটো নেমুটো আমাক ইউজ কৰা হয়। চাবোনখিনি চবৰ বেলেগ বেলেগ বেনিফিট আছে নহয়? হয় হয় হয়, এইটো যিটো লোফা মানে এইটো আপোনাৰ ভুলৰ ছালৰ ভিতৰত সেইটো কৰি এইটোৱে বস্তুটো কি হয়, আমাৰ ছালৰ যিটো ডেড স্কিনটো মানে মৰা ছালটো আমাৰ আঁতৰাই পেলাই, ব্লাড চাৰ্কুলেশ্যনৰ কাৰণে এই চাবোন টুকুৰা ভাল, এণ্টি অক্সিডেণ্টৰ কাম কৰে, সেই তেনেকৈ ধৰণে মই এইবিলাক কৰি আছোঁ। এয়া চাওক, হালধি আৰু ভুলৰ চাবোনৰ মই প্ৰেক্টিকেল এটা এক্সাম্পল দেখুৱাই দিছোঁ, একদম নতুন, ইয়াৰ পৰা খুলি পেলাই হাত ধুই দেখুৱাই দিম। এয়া আৰু আমাৰ কমাৰ্চিয়েল চাবোনৰ ভিতৰত বহুত ডিফাৰেঞ্চ আছে, আৰু কেলৈ ডিফাৰেঞ্চটো কি হয়, ইয়াৰ পৰা যেতিয়া আমি হাতখন ধুম বা মুখ বা যি হ'লেও গা চা ধুম নহয়, আমাৰ ছালটো স্মুথ হৈ যায়। তো এটা যদি যিসকলে ৰেগুলাৰ ইউজ কৰে, বহুতে ৰেগুলাৰ ইউজ কৰে আজিকালি, তেওঁলোকে ডিফাৰেঞ্চটো গম পাব। আৰু এই চাবোনডোখৰ বেছি ফেন ওলায়, মই দেখিছে নে কিমান ঘঁহি আছোঁ, চাওক ফেন কিমান ওলাইছে। এতিয়া যদি মই কমাৰ্চিয়েল চাবোন যদি কোনোবা ব্ৰেণ্ডৰ চাবোন ইউজ কৰিলোঁ হ'লে, এতিয়ালৈকে বহুত ফেন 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 হৈ গ'ল হ'লে গোটেইটো, কিন্তু ইয়াৰ ফেন ফেন নহয় যিহেতু অৰ্গেনিক হয়, যিমান ঘঁহিলোঁ দেখিছেনে নোলায় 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 নোলায়। তো এইটো এটা এই অৰ্গেনিক চাবোনৰ এইটো এটা ডিফাৰেঞ্চ থাকে কমাৰ্চিয়েলৰ লগত। ধৰি লওক এইফালেদি আমি ধুলোঁ আৰু এই ভুলৰ যোনটো পাছফালে, এইদৰে ধৰি লওক মলি চলি পূৰা ঘঁহি ঘঁহি উলিয়াবলৈ, আৰু ধৰক চফা কৰিবলৈ এইটো চাইড ঘৰটা দেখোঁ বহুত একদম চৰ্টকৈ দেখুৱাই দিছোঁ। এয়া হৈছে মাহ হালধি চাবোন আৰু কি কি ব্যৱহাৰ কৰিব তেওঁ বনাই আছে। এইটো গ্ৰাইণ্ডাৰত মিক্স কৰি ল'ব লাগিব, কাটি লৈ কেঁচা হালধিটো, তাৰপিছত এইটো হৈছে মাহ,
মাহটো তেনেকে তিয়াই থব লাগিব তিয়াই লৈ পিছত এনেকে গ্রাইন্ডাৰ পিছি এনেকে ইয়া লগত মই মিহলাই লওঁ তেন যেটো ৰক্ত ওলাইছে যে তেনেকে ৰক্ত মান কম কম কৰিলে আমি বেছি বিৱাহ হ'ব বেছি বিৱাহ কৰিব বেছি লব লাগিব মই এনে জাস্ট দেখাব কাৰণে এটো এনেকে কমকে লৈছো আৰু তেনেকে আৰু অলপ ভালকে ইয়াত পেষ্ট কৰি এইখিনিও ইয়াত মিলাব পাৰি কোনো কথা নাই ইয়াত যেটো সব বেষ্টটো থাকিব মই মেল্ট কৰি ইয়াৰ লগত মিলাই লৈ ইয়াত ঢালি দিওঁ তেতিয়াই চাবোনটো এইটো আকাৰত হৈ যায় হাজবেণ্ড ৱাইফ হয় বাৰ হাজবেণ্ড হয় দাদা দাদাই কিমান ছাপৰ্ট কৰে আমাক গোটেই বস্তুখিনি আনি পেলাই ৰাখি দিছে হালি আনি দিছে গোটেই ছেটআপটো কৰি পেলাই দাদাই সহায় কৰিছে আৰু লগতে দাদাই চাবোন বনাব জানে আনকি তো নিজৰ কিমান ধৰি লওক ঘৰৰ ছাপৰ্ট কিমান দৰকাৰ অকল মানুহজনৰে নহয় ঘৰ মাক বাপেকৰ পৰা আদি কৰি পুতেক জীয়েক চবৰে ছাপৰ্ট লাগিব তো এইটো এটা ভাল মেছেজ অকল মই চাবোনটো দেখাবলৈ নহয় বা অকল প্ৰডাক্টটোৰ প্ৰমোশ্যন কৰিব বুলি নহয় কিন্তু ঘৰৰ যোনটো আমাৰ এটা পৰিৱেশ লাগে এটা বিজনেছ আৰম্ভ কৰিবলৈ ডিমটিভেশ্যন নহয় প্ৰতিজন মানুহে মটিভেট কৰিব লাগিব মোৰ ব্লগৰ জৰিয়তে এইটো মই দেখাব বিচাৰিছোঁ চাওক হাজবেণ্ডে কিমান ছাপৰ্টিভ হয় বস্তুটো আগবাঢ়িব নেবাঢ়িব ৰিজাল্টত আপোনালোকে ধ্যান নিদিব জাষ্ট কষ্ট কৰি যাব মানে প্ৰচেছটো মেইন আপুনিতো পূৰা সহায় কৰি দিয়ে এয়া দাদা প্ৰশান্ত ফুকন আৰু এইফালে কাশ্মীৰ ফুকন আপোনালোকে মোক কমেণ্টত ক'ব এনেকৈ ফেমিলি বিজনেছটো চাই কেনেকুৱা লাগিছে সেইটো ক'ব আপুনিও বনাব জানে চাগে যিবিলাক এই হালধি মাহ এই ভুলৰ এইবিলাক এইবিলাক মই সংগ্ৰহ কৰি দিওঁ তাৰোপৰি সৰু সুৰা কামবিলাক সহায় কৰি দিওঁ মানে মূল কামখিনি তেখেতে কৰে আৰু কিমানমান ধৰি লওক এনেই ইনভেষ্টমেণ্ট একদম কম টকাৰ পৰাই আৰম্ভ কৰিছে 1000 টকা মূলধন হিচাপে লৈছে আৰু 1000 টকাৰ পৰাই এইটো আৰম্ভ কৰিছে ধেমালি নেকি 1000ৰ পৰা আৰম্ভ কৰিছে বাক চাই অলপ হ'লেও মটিভেট হৈছে বুলি ভাবিছোঁ আৰু যিসকলে ফেমিলি মেম্বাৰ চাই আছে এই দাদাক চাই মটিভেট হৈছে বুলি মই ভাবিছোঁ মই মেইন মানুহজনক দেখুৱাই আনিছিলোঁ যিজনৰ কাৰণে মই আজি এই ব্লগটো মই কৰিবলৈ পাইছোঁ দাদাৰ এটা চেনেল আছে প্ৰণৱজ্যোতি বৰা ব্লগছ আৰু খুবেই ধুনীয়া ব্লগ বনায় আৰু প্ৰতিদিন টাইমৰ মেইন মানুহ আমাৰ ধুনীয়া ধুনীয়া ব্লগ বনায় আপোনালোকে চাব মই লিংকটো বা ফটোখন এনেকৈ দিয়ে দিম আপোনালোকে চাৰ্চ কৰিব আৰু ধন্যবাদ বহুত বহুত আৰু মই সময় খুব ভাল লাগিছে মানে উঠি অহা ল'ৰা আমি সকলোৱে মৰম দিব লাগে সময় মই মৰম কৰি আছোঁ সময় তুমি আগবাঢ়ি যোৱা আশা কৰিছোঁ আপোনালোকে চাই বহুতে ভাল পালে বাক লগ পায় আৰু দাদাক লগ পায় কেনেকুৱা লাগিল কমেণ্ট ছেকশ্যনত জনাব নাপাহৰিব আৰু এই বিজনেছটোৰ কথা আৰু এনেকুৱা বিজনেছবোৰ ষ্টাৰ্টআপ কৰিব তাৰো কিছুমান আপোনালোকে আইডিয়া শ্বেয়াৰ কৰিব পাৰে কমেণ্ট ছেকশ্যনত আমি বহুত কথা ডিছকাছ কৰিব পাৰোঁ যদি আপোনালোকে তেনেকুৱা কিবা ডিছকাছ কৰিব বিচাৰে কমেণ্ট কৰিব আমি নিশ্চয় ইজনে সিজনৰ লগত ডিছকাছ কৰি পেলাই এটা এনভাইৰমেণ্ট মোৰ ব্লগৰ জৰিয়তে মোৰ চেনেলৰ জৰিয়তে আগবাঢ়িবলৈ চেষ্টা কৰিম আশা কৰিছোঁ মই আজি ব্লগটো চাই ভাল পালে সমাপ্ত কৰি দিছোঁ সদায় দৰে সুখী থাকক সুখী থাকক স্মাইল কৰি থাকক পজিটিভ থাকক মই সময় গৈ দাদা আৰু বাৰ লগত চাচনিৰ পৰা signing off.